নমস্কাৰ ছাৰবদীসকল এলিমেণ্টাৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আহিছে টিউটৰ টিচাৰসকলৰ কাৰণে যিসকল টিচাৰে টিউটৰ হিচাপে কাম কৰি আহিছে তেওঁলোকৰ কাৰণে মই অলৰেডি আগৰ ভিডিঅ'টোত কৈ গৈছোঁ আপোনালোকৰ স্কেল চৰকাৰে দিব লাগিব কোনো পদ্ধতি ৰখাব নোৱাৰে আপোনালোকৰ স্কেল হ'বই এই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ অৰ্ডাৰ এটা আহিছে এলিমেণ্টাৰী এডুকেশ্যন অফিচৰ পৰা যিসকল শিক্ষক টিউটৰ হিচাপে কাম কৰি আহিছে তেওঁলোকে অতি কম সময়ৰ ভিতৰত তেওঁলোকৰ কোৱালিফিকেশ্যন কোনোবা যদি টেট কোৱালিফাইড হৈছে আৰু কোনোবা যদি টেট কোৱালিফাইড হোৱা নাই কোৱালিফাইড হোৱা আৰু নোহোৱা সকলোৱে মানে আটাই মিলি এই ফৰ্মটো ফিল আপ কৰি আপোনালোকৰ ব্লকত অতি সোনকালেই জমা দিব লাগিব কোনোবা যদি টেট কোৱালিফাইড হৈছে তেওঁলোকেও দিব লাগিব আৰু কোনোবা যদি এই ক্ষেত্ৰত কোৱালিফাইড হোৱা নাই তথাপিও তেওঁলোকে দিব লাগিব ইয়াৰ আগতে আপোনালোকক আৰু এটা গুৰুত্বপূৰ্ণ কথা জনাই থওঁ যে আপোনালোকৰ যেহেতু আগৰ ৰুলছত আপোনালোকৰ স্কুলবিলাক লোৱা হৈছে আপোনালোকৰ পোষ্টবিলাক লোৱা হৈছে আপোনালোকৰ ক্ষেত্ৰত টেটটো যাতে বাধ্যতামূলক নহয় সেই আমি বিচাৰোঁ আপোনালোকে এই ফৰ্মেটটো ফিল আপ কৰি অতি সোনকালে আপোনালোকৰ ব্লক আৰু ডিষ্ট্ৰিক্টত জমা দি দিব এই সম্পৰ্কে ডিষ্ট্ৰিক্টসকলক অৰ্থাৎ ডিষ্ট্ৰিক্ট ইনস্পেক্টৰ অফ স্কুল IS অৰ্থাৎ DIS তেওঁলোকে নিশ্চয় এটা গুৰুত্বপূৰ্ণ ভাল ছিগনেল এটা পাইছে যাৰ কাৰণে আপোনালোকৰ পৰা এই ডকুমেণ্টছসমূহ বিচাৰিছে আৰু এইটো অৰ্ডাৰটো অলৰেডি আপোনাৰ আগষ্ট মাহৰ 5 তাৰিখে স্পেচিয়েলি ধুবুৰী ডিষ্ট্ৰিক্টত প্ৰকাশ কৰি দিছে আপোনালোকে আটাইয়ে অল ডিষ্ট্ৰিক্টত পাই যাব আৰু কিছুমান অলৰেডি ইয়াৰ বিষয়ে ডকুমেণ্টছ দিয়া ষ্টাৰ্ট কৰিছে আপোনালোকে হতাশ নহ'ব যে টেট কোৱালিফাইড নহ'লে আপোনালোকৰ স্কেল নহ'ব নেকি আপোনালোকৰ স্কেল নিশ্চয় হ'ব আপোনালোকৰ স্কুল যেনেকৈ হৈ গ'ল আপোনালোকৰ স্কেলো হৈ যাব আমি আশা কৰোঁ গতিকে ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু পৰৱৰ্তী এডুকেশ্যনৰ ইনফৰমেশ্যনসমূহ পাই থাকিব ধন্যবাদ